নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। গুৱাহাটীত এভেইলেবল আছে ধুনীয়া হেল্থৰ গোঠৰ মৰম লগা হেভি বনৰ কিছুমান পাপি। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দেৰি নকৰাকৈ। চুপাৰ কোৱালিটিৰ মোটামুটি 3 মাহমান বয়সৰ কিছুমান মেল আৰু ফিমেল গল্ডেন ৰিট্ৰিভাৰ পাপিজ এভেইলেবল আছে। লাইট কালাৰত আছে পাপিবিলাক, হোৱাইট কালাৰ গল্ডেন ৰিট্ৰিভাৰ, যিটো বহুত বেছি মানে চুপাৰ কোৱালিটিত দেখি, প্ৰিমিয়াম কোৱালিটিত দেখি, প্ৰিমিয়াম ব্ৰিডত দেখি। চ' হেল গুড কালাকত চাইছে, ডাঙৰ দীঘল পাপি, হেল্ডি পাপি। এনেকুৱা নহয় যে শকত আবত হ'লে বহুত বেছি মানে ভাল হেল্থৰ। যদি ফিট থাকে, দৌৰা চৌৰা কৰি থাকে, ভালকৈ এক্টিভলি খোৱা লোৱা কৰি থাকে, তেতিয়াহ'লে পাপিটোক আমি হেল্ডি বুলি ভাবিব পাৰোঁ। মেইনলি খোৱা লোৱাটো টাইমত কৰিলে, ধুনীয়াকৈ কৰিলে এইটো হেল্ডি পাপি হয়। এইটো যেনেকৈ খাই আছে বহুত ধুনীয়া। এইটোতো দেখাই থকাটো ফিমেল হয়, বাট মেলো এভেইলেবল আছে এওঁৰ লগত। চ' বন্ধুসকল, যাকে লগা থাকে কথা পাতি আৰু চেলাৰৰ পৰা ডিটেইল ল'ব পাৰে। এওঁৰ পৰা যিখিনি পাপি হয় গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। যদি এখেতে কল ৰিচিভ নকৰে, তেতিয়াহ'লে হোৱাটছএপত মেছেজ কৰি আৰু বাকী ডিটেইল ল'ব, তেখেতে বেলেগ নাম্বাৰ আপোনাৰ প্ৰভাইড কৰি দিব। আৰু প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি ধৰক 15,000 পৰা 17,000 মানৰ ভিতৰতে পাৰ পাপিৰ প্ৰাইজ আছে গুৱাহাটীত। নেক্সট বন্ধুসকল, এভেইলেবল আছে এগেইন মোৰ চেলাৰৰ লগত, চেম চেলাৰ গুৱাহাটীত। চুপাৰ কোৱালিটি 2 মাহমানৰ ওচৰা ওচৰি বয়স হ'বলৈ গৈ আছে কৰ্চৰ পাপি। হেভি বনৰ হেল্ডি মেল পাপি হয়, লাগিলে ফিমেলো এভেইলেবল পাই যাব, চেম কোৱালিটি হেল গ্ৰ'থৰ। আৰু বাট গুৱাহাটীত ব্ৰিড কৰা নহয় দেই, এইটো দিল্লী ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে। বহুতে ভাবে যে দিল্লী চেলি বাহিৰৰ পৰা অহাবিলাক ফেক হয়। কোনো ধৰণৰ ফেক নহয়। আপোনাক লাগিলে যোন চেলাৰে দিব, তেখেতে নিজৰ চাৰ্টিফিকেট দি দিব। পিছত কিবা প্ৰব্লেম হ'লে আপুনি চাৰ্টিফিকেটটো মানে এজ এ প্ৰুফ আপুনি এভিডেঞ্চ হিচাপে ৰাখিব পাৰে। চ' ধুনীয়া হেল্থৰ কথা, মৰম লগা হেল্ডি পাপি, হেভি মানৰ পাপি আৰু বহুত এক্টিভ পাপি হয়। কাৰোবাক লাগিলে কথা পাতক। 30,000 মানৰ ভিতৰৰ প্ৰাইজতে বৰ্তমান কৰ্চৰ পাপি গুৱাহাটীত এভেইলেবল হৈ আছে ধুনীয়াকৈ।